তো এয়া অনলাইনত এয়া পাৰপিন অৰ্ডাৰ দিছিলোঁ এয়া। নমস্কাৰ বন্ধু বান্ধৱী, কি খবৰ? সকলোৰে ভালেনে? মোৰো ভালে। আজি আকৌ লৈ আহিছোঁ আপোনালোকৰ বাবে নতুন এটি ভিডিঅ'। আশা কৰোঁ চাই ভাল পাব আৰু শেষলৈকে চাব দেই। আজি ধনতেৰছ বজাৰ কৰিবলৈ ওলাইছোঁ। কি বজাৰ কৰোঁ আপোনালোকক দেখুৱাই থাকিম। তাৰপিছত বহুত দিন হ'ল ভিডিঅ' দিব পৰা নাই আপোনালোকলৈ। তাৰপিছত এইফালে ঘৰৰ কাম লাগি আছে, এইফালে মমাই লাগি আছে। সেইফালে নানা লাগি আছে, খুটা কাম, মাটি ভৰোৱা কাম লাগি আছে। আৰু তাৰপিছত দীপিকাৰ লগত যাওঁ বজাৰ কৰিবলৈ, দেখুৱাই থাকিম কি বজাৰ কৰোঁ। আপোনালোকক চাই থাকিব দেই ভিডিঅ'টো। আগত গছৰ তলতেই ৰখি আছোঁ, এইফালেদি আহিব দীপিকা। ৰখি আছোঁ আৰু আহি আছোঁ বুলি কৈ ফোন কৰিলে, ৰখি থাক বোলে। এতিয়া ৰখি আছোঁ, আহিয়ে পোৱাহি নাই। অৱশেষত আমাৰ দীপিকা বড়ো আহি পালেহি। পোনে 5 মিনিটতে এয়া 5 আলিত উপস্থিত হ'লোহি দুইজনী। আহি পোনে এই জুৱেলাৰী দোকানত আহিলোঁ। যিয়ে নেকি গুণগুণৰ কাৰণে বহুত দিনতে ৰূপৰ চেইন এডাল মানে ভান্তে বাবা পাথৰ মানে লকেট লগা চেইন এডাল বনাব দিছিলোঁ। এয়া অলৰেডি হৈ গ'ল। আজি বোলো সেই লৈ যাওঁ। যিয়ে নেকি ধনতেৰছত মানে কি সোণৰ বা ৰূপৰ যিকোনো বস্তু ক্ৰয় কৰিব লাগে, সেয়েহে ৰূপৰ চেইনডালকে লৈ গৈছোঁ। আৰু সোণৰ চেইন নোৱাৰিছোঁ আৰু দেই, যিহে দাম সোণৰ তোলা। তাৰপিছত সেয়া আৰু লৈ ল'লোঁ। আহি পোনে এয়া ঝাৰু দুটা ল'লোঁ, মই দুটা ল'লোঁ, দীপিকাই দুটা ল'লে। আমাৰ বাইদেউ চিলেক্ট কৰিবই পৰা নাই মানে কোনটো লওঁ কোনটো নলওঁ, সেয়েহে ঝাৰু। তাৰপিছত আহিলোঁ এয়া ধনিয়া গুটি ল'বলৈ দেই। তাৰপিছত যিহে নেকি ধনিয়াও বোলে ছটিয়াব লাগে ধনতেৰছৰ দিনা। তাৰপিছত এয়া নিমখো লৈ ল'ব লাগে ধনতেৰছত। নিমখ নিয়াও নিয়ম বোলে, যিহে নেকি নিমখেৰে ঘৰ চৰ মচিব লাগে। সেয়া আৰু সৰু সুৰাকৈ নিয়ম অলপ পালন কৰিছোঁ। তাৰপিছত যিয়ে নেকি জিলিকা জিলিকি লাগে ঘৰত সজাবলৈ, এয়া চাইছোঁ এইবিলাক ৱেৰবিলাক কি বুলি কয়, লাইটিং ৱেৰ। সেয়া আৰু লৈ মেলি দুইজনী আকৌ পোনে ঘৰলৈ উভতিলোঁ আৰু দেই। তাৰপিছত আৰু সেয়া আৰু নমস্কাৰ বন্ধু বান্ধৱীসকল। যোৱাকালি সিমানে ভিডিঅ' কৰিব পাৰিলোঁ, আজি আকৌ আৰম্ভ কৰি দিছোঁ ভিডিঅ' কৰিবলৈ। তাৰপাছত এফালে আমাৰ টুইংকল বড়ো, মই বোলো মোক ফটো দুকপিমান মাৰি দিয়াচোন বোলো। সেয়েহে ফটো দুকপিমান মাৰি দিলে। এতিয়া সেই সিজাই পকাই খাই বৈ আজৰি হৈ স্কুললৈ ওলাইছোঁ, আমাৰ গুণগুণহঁতৰ স্কুললৈ। এইফালে আমাৰ মিষ্টাৰ ওলাই মেলি ৰেডি। হাই হেল্ল' কোৱা। তাৰপিছত সেই ভিতৰৰ ফালৰ পৰা দীপিকা আহিব, দুইজনী একেলগতে যাম। তাৰপিছত সেই আৰু নেপকোলৈ বুলি ওলাইছোঁ। আজি শনিবাৰ, তাতে এই গুণগুণহঁতৰ স্কুল বন্ধ আছিলে। এই বোলে মাৰ্কশ্বিটত সেই মাৰ্কশ্বিট কাৰ্ডত মানে চহী কৰিব লাগে, সেই চহী কৰিবলৈ বুলি ওলাইছোঁ। তাৰপিছত সেই ভিডিঅ'টো আগলৈ চাই গৈ থাকিব। চাওঁ কি দেখাব পাৰোঁ আপোনালোকক দেখুৱাম। তেনেহ'লে ভিডিঅ'টো আগলৈ চাই থাকা। মিষ্টাৰে এখন নিয়ে না এখন নিয়ে, এইফালে কাম শেষেই হোৱা নাই, মিস্ত্ৰী আজি নাহিলেই। দেখিছে এইফালে খবলা খবলি হৈ আছে। খুটা এইফালে ঢালাই দিব লাগে 3টা, চালিখনৰ হোৱাগৈ নাই। তাৰপিছত গাড়ীখন ইয়াতে টেকে ৰ'দতে থৈছোঁ, একদম বেয়া লাগি যায়গৈ মানে আৰু কি ক'ম। উপায় নাই আৰু দীপিকালৈ ৰখি মানে আমনি লাগিছে। আহিছোঁ গৈছে। তাৰপৰা লেডি লাগিলে বোলে, গা চা ধুই বোলে ওলাই আহিছে বোলে। তাৰপিছত বোলো কাপোৰযোৰকে দেখুৱাওঁ আপোনালোকক। কাপোৰযোৰ এবাৰ পিন্ধিলোঁ, নতুন হয়, আশী পকোৱা সূতা। এয়া চব বোৱাইছিলোঁ আৰু লগৰ এজনী। তাৰপিছত এয়া অনলাইনত এয়া পাৰপিন অৰ্ডাৰ দিছিলোঁ, এয়া দহি ক'ব লাগিব আৰু। তাৰপিছত এয়া চব তলৰফালে দেখুৱাই দিয়া, চাওঁ মেখেলাখনো দেখাই দিয়া। কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব দেই। আশী পকোৱা সূতা গাড়ী হেলি দিছিলে, এয়া দেখিছে। তাৰপিছত দীপিকা আহি পালেহি নেকি, স্কুটিৰ মাত শুনিছোঁ। এইফালে আমাৰ দীপিকা বড়ো আহি গ'ল, বহুৱাই ল'লোঁ। ফুল স্পীডত গাড়ী চলিছে। এইফালে আমাৰ মতিদা চলাইছে। বেক কেমেৰাটো যে কোৱালিটিটো বৰ ধুনীয়া নুঠে আকৌ। এনে স্কুলত গৈ লগ পাই আছোঁ দেই। আহি পালোহি দেই আমি নেপকো গেট। এইয়া চব নৰ্থ ইষ্টাৰ্ণ ইলেক্ট্ৰনিক পাৱাৰ প্ৰজেক্ট। এখন হৈছে মুখ্য গেট, এইবিলাক হৈছে চিকিউৰিটি। এইফালে আছে প্ৰজেক্ট পাৱাৰটো, এইফালে আছে কোৱাৰ্টাৰ, স্কুল ন, পাৰ্ক।
আহি এয়া দেখিছে নেপুৰ ভিতৰত সোমালোঁ লগে লগে এয়া দেখিছে স্কুলৰ চৌহদটো ইমান পৰিপাটিকৈ থৈছে স্কুলৰ পৰা চহী কৰি আহি পোনে পোনে আমি ভাদৈ পাচলি এয়া একদম ফেমাছ হোটেল এখনত সোমালোঁ আৰু দেই আমাৰ মতিদাই হেনো আমাৰ দুজনীক আজি বোলে চিঙৰা খুৱাই তাতে আকৌ ৰসগোল্লা জোলৰ লগত আৰু দেই উপায় নাই আৰু ৰাতিপুৱা গৰম গৰম চিঙৰা দি খাই দিলোঁ আৰু গোটেই তিনিটা চিঙৰা গাখীৰ চাহৰ লগত আৰু দেই এইফালে আমাৰ দেখুৱাইছে হয়নে নহয় চিঙৰা আকৌ আহি পোনে পোনে একদম আধা ঘণ্টা ৰাস্তাৰ বিৰতিৰ মূৰত কণ্ট্ৰলৰ চাউলৰ দোকানত এইফালে কণ্ট্ৰলৰ চাউল মই চাইছোঁ বেগটো বস্তাটো কেনেবাকৈ ফুটা চুটা আহিলে নেকি সেয়েহে এয়া অলপ ধৰা ধৰি কৰি দিলোঁ আৰু তেখেতক চাউল ভৰাবলৈ যিহে নেকি আমি কণ্ট্ৰলৰ চাউল পাওঁ আমাৰ 4জনৰ ভিতৰত 3জনে পাওঁ আৰু দেই এজন সদস্যই নেপায় আৰু আমাৰ ঘৰখনৰ জোখ মাখ কৰি চাউলকেইটা লৈ ল'লোঁ এইফালে আমাৰ মতিদাই একদম কচি বান্ধি ল'লে কেনেবাকৈ পৰি যাব নেকি বুলি চাউল তাউল লৈ ল'লোঁ এতিয়া সিজাই পকাই খামগৈ আৰু দেই চব চাউলৰ নাম ৰখ পাঁচটা নিব দিছে আজি ভিডিঅ'টো তেনে ইমানেই আৰু দেই চাই ভাল পালে লাইক কমেণ্ট এটি কৰিব আৰু তাৰপিছত নতুনকৈ চোৱাসকলে ছাবস্ক্ৰাইব কৰিব দেই চেনেলটো টুকটুকি পাই মানে ভিডিঅ'টো শেষ কৰি দিছোঁ আৰু তেনেহ'লে নতুন এটি ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই